আজিৰ নতুন এটা ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'খনত কেৰেঙৰ চেয়াৰ বেয়াৰিং জাম হৈ যোৱাৰ কাৰণে পুৰা চিজ মাৰি দিলে। মবিল ৰকাৰ কাম কৰা নাছিলে আৰু মবিল ৰকাৰ জাম হৈ যোৱাৰ কাৰণে চেয়াৰ বেয়াৰিং জ্বলি গ'ল। ইফালে মই কেৰেং পলিচ কৰি আনিছোঁ। পলিচ কৰা এয়া দেখুওৱা নাই, কিন্তু কেতিয়াবা আকৌ সময় পালে মই আপোনালোকক দেখাম। ইঞ্জিনৰ এইটো এবাৰ চাই লওক। এইফালে কেৰেঙৰ বেয়াৰিং ডাঙৰখন লাগিব আপোনাৰ 6311C-3 আৰু ইফালে সৰু বেয়াৰিংখন আপোনাৰ লাগিব 6309। তো এই বেয়াৰিংকেইটা যদি আপোনালোকৰ অ'কে থাকে, তেতিয়া আপোনাৰ ইঞ্জিনখনৰ এক লেভেলত ইঞ্জিনখন থাকিব, মবিলৰ ফাংচনো অ'কে থাকিব। এয়া মই দেখাই আছোঁ, এইখন বেয়াৰিঙৰ কভাৰ। তো অইল পাম্প ৰটাৰখন বেয়া আছিলে কৈছিলোঁ। অইল পাম্প বডিটো ফাটি যোৱাৰ কাৰণে এটা ছাইড বেণ্ড হৈ গ'ল। তো এয়া মই নতুন মবিল ৰকাৰখন ঘূৰাই মবিলত দি পিনে ঘূৰাই দেখাইছোঁ। চাব মবিলটো কেনেকুৱা আহিব। অকণমান ওপৰৰ 19 নম্বৰৰ ফুটাটোত মবিল দিব লাগিব। মবিল দি পিনে এয়া মই ঘূৰাই দেখাই আছোঁ মই আপোনালোকক কেনেকুৱা মবিলটো ওলাই আছে। এনেকুৱা কিবা বাতি এটা বা চৰিয়াত ৰাখি ল'ব আৰু ঘূৰাই চাব। পুৰণাখনো মই দেখাম আপোনালোকক, ভিডিঅ'টো চাব। এয়া ঘূৰাই আছোঁ। তো এয়া নতুনখন অকেই আছে আৰু এইফালে কেম চাপো ৰাখি থৈ দিছোঁ মই। তো পুৰণাখন এবাৰ আপোনালোকক দেখাবলৈ থৈছোঁ মই। তো অইল পাম্প ৰটাৰ বডি নতুন লৈ আহিছোঁ। ঘূৰাই কেনেকুৱা জাম লাগে মই দেখাম আপোনালোকক। অকণমান মবিল লগাই ল'ব যাতে ঘূৰিবলৈ ভাল হ'ব। দেখাইছোঁ মই, চাব। ঘূৰালেও নুঘূৰে, এনেকুৱা জাম। এটা ছাইড বেণ্ড হৈ যোৱাৰ কাৰণে জাম হৈ আছে বডিখন। তো মই বডিখন অলৰেডি চেঞ্জ কৰিম। তো মই আপোনালোকক দেখাবৰ কাৰণে মই এইখনো দেখাইছোঁ। আপোনালোকে জানিব, ইঞ্জিনখন ঘূৰালে পূৰা জাম হৈ যাব হ'লে গোটেই ইঞ্জিনখন বনাই, এতিয়া কেম চাপ ঘূৰালেও নুঘূৰে জাম হ'লে। অইল পাম্প বডি বেণ্ড থাকিলে আপোনালোকৰ প্ৰব্লেমটো গম পাব। মই পাইছোঁ বুলিকৈ আপোনালোকৰ দেখুৱাবলৈ আগবাঢ়িছোঁ। ভিডিঅ'টো চাই থাকক, মই দেখাই আছোঁ। তো এয়া কেনেকুৱা ঘূৰালে জাম লাগি যায়। তো ফাইনেলি মই দুটা পিষ্টন ৰিঙো ইফালে ফিটিং কৰি আছোঁ। তো পিষ্টন ৰিং দুটা, মবিল ৰিঙো মই দুটা লগাই ল'লোঁ। তো এতিয়া 3টা ৰিং আছে, টপ ৰিং আৰু অইল ৰিঙৰ আছে, তেল জ্বলোৱা। তো এইকেইটাৰ বিষয়ে মই নেক্সট কেতিয়াবা আপোনালোকক ক'ম। ভিডিঅ'টো চাব। মই এটা এটাকৈ ফিটিং কৰি লওঁ। মই অকলে বুলি ভৰিত এনেকুৱা মাজত সোমাই লৈছোঁ। ইয়াৰ ৰিং মই ফিটিং কৰা হৈ গ'ল। এয়া মই দেখাইছোঁ বস্তুখন, ৰিং খোলা পুলাৰ। এইটোৰ চেপেনাৰ জৰিয়তে মই ৰিং খোলোঁ। এয়া মোৰ নতুন এটা যোগাৰী লৈছোঁ। গাস্কেট বন আঠা লগাই আছে গাস্কেটত।
তো টাইমিং কভাৰো এবাৰ দেখাইছোঁ মই টাইমিঙৰ। এয়া কেনেকুৱা পেকিং লগাই আছে মোৰ নতুন যোগালী। আৰু নাই দিয়ক পৰা অলপ দেৰি ৰখে কাম শিকাই আছোঁ ইয়াক নতুনকৈ। তো বৰ্তমান এতিয়া পিষ্টন সোমাবলৈ লাইনাৰত লৈছোঁ। মই পজিশ্যনকেইটা মিলাই আছোঁ। মই এই বিষয়ে মই বেলেগ এটা সৰুকৈ নতুন ভিডিঅ' এটা বনাম, তেতিয়া মই আপোনালোকক দেখাম। এনেকুৱা ৰিং পুলাৰ হয়, এইটো চেপি পিনে ভৰোৱা হয়। মিস্ত্ৰী দাদাহঁতেতো জানেই যে এইকেইটা কেনেকৈ লগাব লাগে, ৰিং পুলাৰ বুলি কয়। মই পজিশ্যন মিলাই লওঁ, তাৰপিছত মই এইফালে মোৰ যোগালীকো দেখাই আছোঁ এইফালে কেনেকুৱা যাব বস্তুটো কেৰেঙত সোমাব, তাৰ বিষয়ে মই তাক কৈছোঁ। এয়া মই লাহেকৈ হেঁচি দিলে আৰামকৈ গুচি গ'ল। মই তাক কৈ আছোঁ যে এনেকুৱা কেৰেঙৰ মাজত গৈ সোমাব কেবটো। তো এয়া চাইছে কেৰেঙৰ সোমাই আহিলে কেবটো। চেৰ বেৰিং লাগিছে এতিয়া 0.30, আগত আছিলে 20। তো চিজ হৈ যোৱাৰ কাৰণে মই কেৰেংখন পলিচ কৰি আনিছোঁ। তো ভাল ধৰণে ইঞ্জিনৰ কানেক্টিং বল্টটো ভাল ধৰণে টাইট কৰি লওঁ, তাৰপিছত মই আপোনালোকক দেখাম। অইল পাম্প বডিটো মই নতুনকৈ লগাইছোঁ ফিটিং কৰা। তো তাত মবিল কানেকশ্যন কেনেকৈ আগত ঘূৰাই চাব, মবিল কানেকশ্যন অ'কে আছেনে নাই ভাল ধৰণে চাব। তো মিস্ত্ৰীবিলাক জানেই এইবিলাক কথা। তো আমাৰ যিবোৰ খেতিয়ক আছে তেওঁলোকে নাজানে মবিল টকাৰ কোনটো কেনেকৈ ছাপ্লাই কৰে। তো হেড গেছকেট দেখাইছোঁ এয়া। তো যোনটো পাতি থকাখন বাহিৰ ছাইডে বহিব আৰু চেম্পুল বিট থকাখন ভিতৰ ফালে যাব। তো এইফালে মোৰ যোগালীকো লগাই দিছোঁ কাম, টপ কভাৰ বলটো লগাবলৈ। সেইফালে কামত লাগি আছে। এয়া হেড মই ফিটিং কৰিবলৈ গৈ আছোঁ। হেডখন লগাই আপোনালোকে হেডৰ বলটো ভাল ধৰণে টাইট কৰিব যাতে ঢিলা নহয়, নহ'লে এইখন পাৱাৰ টেলাৰখনৰ হেড গেছকেট জ্বলি যাব। তো মোক দাদা এজনৰ কমেণ্ট দিছিলে যে হেড গেছকেটখন উল্টা লগাইছিলে এটাখনৰ। তো মই সেইখনৰো কথা কৈ দিছোঁ এই ভিডিঅ'ত। সেইখন ট্ৰেক্টৰ চিধাকৈ যোনখন বিট বাহিৰ ছাইডে লগাই বিটখন ভিতৰ ফালে দিলে ভালকৈ থাকে। যদি চিধাকৈ লগাওঁ তেতিয়া হেড গেছকেট বাৰে বাৰে জ্বলি থাকে, সেইকাৰণে মই সেইখন গেছকেট উল্টাকৈ লগাইছোঁ। তো উল্টাকৈ লগাব নালাগে। তো এনেকুৱা মই দেখালোঁ আপোনালোকক, এই তেনেকুৱা চিধা ধৰণে লগাব লাগে। তো মই কৈ দিছোঁ আপোনালোকক। তো এইখন মই এতিয়া হেডৰ বলটো টাইট দিম। তো মোৰ ওচৰত 24 নম্বৰৰ ৰিং দি টাইট দিম। তাৰপিছত ইফালে মই ডাবুল ৰেঞ্চ দি বনোৱা আছে। তো এইখনত টাইট দিলে ভাল হয়, ভাল ধৰণে জাম হয়। একদম পূৰা ফুল টাইট দিব লাগিব। এইখন ফুল টাইট দিলেহে গেছকেট নজ্বলিব। যদি হাফ টাইট থাকে গৰম হৈ পিনে হেড গেছকেট জ্বলি যাব। চারটার হিটারে হয়ে গেল 13 নম্বর না গোলটাই গোলে রে
হেডৰ বলটো এয়া ভাল ধৰণে মোকে ফোন কৰিছে মই জাম দি আছোঁ। তোৰ নিচিনা লগত দেখাই লিব তেনেকৈ মই ডাবুল ৰেঞ্জ বনোৱা হৈছে। নাম্বাৰো ডিলিট কৰি দেখ ফোন কিৰকম কৰিছে হ'লে আঘৰ একদিন মাৰ লাগে ভাল ধৰণে টাইট দিব লাগে। মই কৈ আছোঁ ভিডিঅ'ৰ জৰিয়তে, নহ'লে হেড গেছকেটখন জ্বলি যাব। এয়া মই দীঘল হেণ্ডেল লগাই পিনে টাইট দি আছোঁ। ভিডিঅ' কৰিলে গান দি দিবি। মই আকৌ নতুনকৈ মই দীঘল কৰি টাইট দি আছোঁ, যাতে গেছকেটখন জ্বলি নাযায় নতুন লগোৱাৰ পিছতো। এনেকুৱা মই ভালদৰে দীঘল ৰড এটা লগাই টানি টাইট দি আছোঁ চাইছে এইটো। টাইট কৰাৰ সময়তো ভালকৈ টেপিটখন জাম হৈ গ'লে ইফালে টেপিত ৰকাৰখনো চাই থাকিব লগা হয়। তো টাইটখন পূৰা ভাল ধৰণে দিব লাগে। তো তলত 13 নম্বৰ বল্টটো থাকে, সেইখনো ভালকৈ টাইট দিব লাগে। তেৰ নম্বৰখন মোৰ হৈ গ'ল। এতিয়া মই টেপিট এডজাষ্ট কৰিব গৈ আছোঁ। টেপিটখন চাই লওক, এনেকুৱা লুজ, বেছি জামো নহয়, মিডিয়ামত চাইজত থ'ব লাগে। মই গেজৰ বিষয়ে মই জনাম। এই 10 নম্বৰ বল্টুখনো ভাল ধৰণে টাইট দিব লাগে। তো টাইটকৈ হৈ গ'ল। তো মই ফাইনেলি হৈ আহিছে। টেংকি কভাৰখন মই লগোৱা এইবিলাক নেদেখালোঁ, এইবোৰ সৰু সুৰা হয়। এইবিলাক আপোনালোকে ভাল ধৰণে চালেই বুজি পাই যাব। এইফালে এয়াৰ কেলেণ্ডাৰ মই ফিটিং কৰি আছোঁ, এইফালে চাইলেঞ্চাৰো ফিটিং কৰি আছে, দুজন লাগি আছে। তেওঁলোক অকল অলপ নতুন, সেইকাৰণে মই অলপ চাই দিছোঁ, লগাব পৰা নাই বলটো। অলপ শিকায়ো আছে সিহঁতক। এজনটো মোৰ যোগালী হয়, আৰু এজন হৈ গ'ল ঘৰৰ মালিক। সিও অলপ চলপ শিকিব ইচ্ছা কৰি আছে। মই ফিটিং কৰি দি আছোঁ। আৰু এইফালে মই টাইট কৰি আছোঁ এয়াৰ কেলেণ্ডাৰ। 17 নম্বৰ বলটো লাগি থাকে। তো মোৰ ইফালে অলপ বাকী আছে, আৰু এইফালে চাইলেঞ্চাৰ লগাব পৰা নাই। চাইলেঞ্চাৰখনো চাই দিছোঁ।
তো ইফালে এতিয়া চাইলেঞ্চাৰো ৰেডি হৈ আহি আছে। টেংকিবিলাকৰ ভিডিঅ' মই দিয়া নাই। টেংকিবিলাকৰ সৰু সুৰা এইবোৰ আপোনালোকে নিজেও ইচ্ছা কৰিলে লগাব পাৰিব, সেইকাৰণে মই এইবোৰ দেখুওৱা নাই। কেতিয়াবা মই দেখুৱাম বাৰু আপোনালোকক। তো গোটেইখিনি ফিটিং হৈ আহি গ'ল।